iPhone 15 Pro Max. Dam hol 6,749. So Dubai bazar koi thao time pai golu tin chukiar. Mon nam Dipunath. Bondhu kol. Bortoman moi asu Dubai Mina bazar area. Aru ei Mina bazar or bhitorot. Apunaloke honor dukan or pora arambho kori. Mobile or dukan, ghorir dukan, kapur or dukan, gelamal or dukan. সকলো বিলাক বস্তুৰে দোকান পাব আজিৰ এই ভিডিওটোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে বস্তু বিলাকৰ দাম কেনেকুৱা আৰু লগতে আপোনালোকক দেখাম যে ডুবাইত আইফোনৰ দাম কিমান সো বলক তেতিয়া হলে ভিডিওটো ইয়াৰ পৰা আৰম্ভ কৰি দিওঁ এইটো এটা শপিং মল আছে ইয়াৰ ভিতৰত যাও চাও কেনেকুৱা কি পোৱা যায় দুই ফালে আছে পারফিউম আৰু এই বিলাক আপোনাৰ মেকআপৰ সামগ্ৰী এইটো সাইডত পারফিউমে পারফিউম কোনোবা লেডিছে যদি ভিডিওটো চাইছে তলত কমেন্ট কৰি জনাওক আপোনালোকৰ ল'ব মন গৈছে নেকি চাওক কিবা কিবি বহুত মেকআপৰ বস্তু আছে আৰু এইফালে পাৰফিউমে পাৰফিউম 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 চব পাৰফিউম ভেৰাইটিজ পাৰফিউম বিভিন্ন ধৰণৰ দাম কেনেকুৱা চাওক 13.95 ডিৰহাম ইণ্ডিয়ান ভেলুত এতিয়া চলি আছে আপোনাৰ এক ডিৰহাম ইজ ইকুৱেল টু ইণ্ডিয়ান 23 ৰুপিজৰ মানে ওচৰে পাজৰে চ' আপুনি সেনেকৈ কেলকুলেট কৰি ল'লে হ'ল আমি এটা যিটো শ্বপিং মলৰ ভিতৰত আছো শ্বপিং মলটোৰ নাম হৈছে ৱৰ্ল্ড অফ ফেশ্বন আৰু এই শ্বপিং মলটোত আপোনালোকে বিভিন্ন ধৰণৰ সামগ্ৰী পাব কিন্তু বস্তুবিলাকৰ দাম বেছি নহয় যেনেকে এই ঘড়ীবিলাক 500 টকাৰ পৰা আৰম্ভ কৰি 1200 টকাৰ মানৰ ভিতৰতে আপোনালোকে পাই যাব সৰু বাচ্চাৰ খেলনাৰ বস্তু পাব ঘৰত লগা বিভিন্ন ধৰণৰ সামগ্ৰী পাব খেজুৰ পাব চকলেট পাব বিস্কিট পাব মানে বিভিন্ন ধৰণৰ সামগ্ৰী এই শ্বপিং মলটোত আপোনালোকে পাই যাব সো ডুবাইত বজাৰ কৰি থাকোঁতে আমি পাই গলোঁ তিনিচুকীয়াৰ এইজনক কি নাম তোমাৰ মোৰ নাম দীপুনাথ মই বৰ্তমান হৈ গ'ল এতিয়া ডেৰ বছৰ হ'ল ডেৰ বছৰ হ'ল ডেৰ বছৰ পৰা ইয়াতে আছে ডেৰ বছৰ পৰা ইয়াতে আছে আপুনি ইউটিউব চেনেল আছে মোৰো এটা আছে মাজে মাজে আপলোড কৰোঁ বাট সময় নাপাওঁ বনাবৰ কাৰণে কি নাম তোমাৰ চেনেলটো মোৰ নাম DN28 ব্লগ এই DN28 ব্লগ চাব আপোনালোকে আপোনালোকে ডুবাইৰ ভিডিঅ' দেখা হ'ব মাজে মাজে পাব আৰু আমি 12 ঘণ্টা ডিউটি কৰোঁ লৰা মাজে মাজে ডিউটি কৰোঁ সেইটো কাৰণে আমি টাইমে নাপাওঁ সময়ে নাপাওঁ মানে ভিডিঅ' বনাব কাৰণে মাজে মাজে শ্বৰ্ট ভিডিঅ'বোৰ আপলোড কৰি থাকোঁ আৰু ইয়াত লাইফষ্টাইল কেনেকুৱা মানে ভাড়া ঘৰ থকা অঁ ভাড়া ঘৰতে কিমান দিব লাগিব ভাড়া পাৰ মান্থ 400 গ্ৰাম পূৰণ কৰি লওক মানে এতিয়া 400×23 যিমান হয় মেক্সিমাম মানে 9,000 কে 10,000 এনেকৈ হ'ব আৰু ডুবাইত মানে চাকৰি কৰিম বুলি আহিব পাৰে এতিয়া বৰ্তমান অলপ পৰিস্থিতি বেয়া হৈ আছে এতিয়া নৱেম্বৰ ডিচেম্বৰৰ পৰা অলপ মানে চাকৰি অলপ ভালকে পোৱা যায় কিয়নো এতিয়া গৰম দিন এতিয়া গৈছে গৰম দিন ইমান কাম চাম পোৱা নাযায় ঠাণ্ডা দিনত অলপ মানে টুৰিষ্টবোৰ আহে ন সেইটো সময়ত মানে ভালকে পোৱা যায় বিচাৰিব লাগিব ঠিক আছে ভাল লাগিলে আমি এইবিলাক বজাৰ কৰি ললো চাওক কি কি ললো চকলেট ললো পাৰফিউম ললো এইবিলাক টোটেল বিল হল 153 দিৰহাম এতিয়া যিহেতু ভোক লাগিল গতিকে গৈ আছোঁ এতিয়া খানা খোৱাৰ কাৰণে আৰু আমাৰ লগত এয়া চাণক্য চাণক্য মাৰ্কেট কৰিলে চাণক্য তুমি কি কিনিলা ঘড়ী বহুত ভাল পোৱা ন চাণক্য কিনিলে ঘড়ী আৰু আমাৰ অনাবিলে কি কিনিলে এটা বস্তু দেখাই আছোঁ আপোনাক চাৰিওফালে মানে পুৰা কেমেৰা লগোৱা থাকে চাওক এইটো এটা কেমেৰা এইফালে চাওক এই দুটা কেমেৰা এইফালে ৰাস্তা আৰু চাৰিওফালে মানে কেমেৰা লগোৱা আছে পুলিচ আপুনি দেখা নাপায় কিন্তু চাৰিওফালে এনেকুৱা কেমেৰা দেখা হ'ব সেইটো এটা কেমেৰা চাওক চাৰিওফালে সেই তাতে এটা কেমেৰা লাগি আছে সেইটো এটা কেমেৰা মানে আপুনি ইয়াতে পুলিচ দেখা নাপায় কিন্তু আপোনাক পুলিচে মনিটৰ কৰি আছে চাৰিওফালে মানে কেমেৰা লগাই ৰাখিছে আৰু তেওঁলোকে মানে আপোনাক চাই আছে কিন্তু আৰু এনেকুৱা ধৰণৰ ব্যৱস্থা থকাৰ কাৰণেই চাগে ডুবাইত ক্ৰাইম হ'ব নোৱাৰে সেয়ে ডুবাই ক্ৰাইম ফ্ৰী চিটি বুলি কোৱা হয় ডুবাইত মানে কি হয় ইণ্ডিয়াতকৈ ফোনৰ দামটো কম কিহৰ কাৰণে গম পাইছেনে কাৰণ ইয়াতে মানে টেক্স নাই ইয়াতে টেক্স ফ্ৰী চ' আহি গ'লোঁ গ'ল্ড মাৰ্কেটত আৰু ইয়াতে জানিবলৈ চেষ্টা কৰিম যে ডুবাইত সোণৰ দাম কিমান মানে কৈছে আপোনাৰ সোণৰ দামটো 10 গ্ৰামত প্ৰায় ইণ্ডিয়ান ভেলু 55,000 মানৰ ভিতৰত পোৱা যায় কিন্তু যদি আপুনি চেম 10 গ্ৰাম 22 কেৰেট গ'ল্ড আজিৰ ডেটত ইণ্ডিয়াত আপুনি কিনিবলৈ যায় আপুনি দিব লাগিব প্ৰায় 61,000ৰ পৰা 62,000ৰ ভিতৰত চ' আপুনি যদি ইণ্ডিয়াতকৈ ইয়াত কিনে তেতিয়াহ'লে মানে আপোনাৰ মেকিং চাৰ্জটো ধৰক বাছি যায় আৰু সেইখিনিয়ে লাভ আৰু ইয়াত মানে 22 কেৰেট গ'ল্ড মানে 22 কেৰেট গ'ল্ড ইয়াত ভেজাল বোলা বস্তুটো নাথাকে মানে
এই দোকানখনত চাও কিমান বেলেগ বেলেগ ডিজাইনৰ সোণৰ অলংকাৰ আছে সো কোনোবা সোৱালী মানুহে যদি এই ভিডিওটো চাই আছে তলত কমেন্ট কৰি জনাবচোন যে ডুবাইৰ ডিজাইন বিলাক আপোনালোকৰ কেনেকুৱা লাগিছে সো এতিয়া মানে আমি অলপ ইলেকট্ৰনিক্সৰ দোকান বিচাৰি ঘূৰি আছো ইলেকট্ৰনিক্সৰ দোকান বিচাৰি বিচাৰি আমি আহি পাই গলো সিটি সেন্টাৰ দেইৰা এইটো এটা বিশাল শপিং মল হয় যত আপুনি বিভিন্ন প্ৰকাৰৰ ইলেকট্ৰনিক্স পাব ইয়াতে গোপ্রো দাম চাওক হিরো গোপ্রো 1469 AD আর এইটু এইটু আছে 1259 এইটু সব অ্যাপেল কালেকশন আছে ইয়াতে চাওক অ্যাপেল ম্যাকবুক সেটবিলাক আছে এইটু এটা ম্যাকবুক 14 ইঞ্চ মোবাইলের দাম চাওক দুবাইত মোবাইলের দাম কিমান এইটু কি অপো 954 দিরহাম ওপো 2023 দাম হল 834 দিরহাম দুবাইত আহি পাই গেল নোকিয়ার মোবাইল আমি দুবাই মে নোকিয়া কা মোবাইল হ্যাঁ ইন্ডিয়া মে নেই মিলতে 37000 কা ওকে ইয়াহ পে আপকো 24000 কা মিলেগা না ইসমে আইফোন সাও আইফোন 15 প্রো ম্যাক্স দাম হল 6749 ইনটু আপনি 23 করি লও সাও আইফোন 15 প্রো কিমান দাম 5799 এই আইফোন 15 প্লাস 5299 তো ইন্ডিয়াতকে মানে আপনি বহুত কমতে পাব হিটু হিসাবত ইন্ডিয়ান ভ্যালু আর ইয়াতে যদি আপনি কম্পেয়ার করে বহুত কমতে পাব আইফোন 13 2799 হাওয়াই স্যান্ডেলের দাম কিমান চাও দুবাইত 12 AD 12 × 23 300 টাকা আরো এই স্যান্ডেলজোর দাম 60 AD এইফালে আছে কেইটামান ট্রলি ব্যাগ আর প্রাইস বিলাক চাও এই ট্রলি ব্যাগটির দাম 95 AD মানে আপনার প্রায় 2200 টাকা মান হবো এইটার দাম দুবাইত আহিলো আমি এইখান রেস্টুরেন্টত ডিনার করার কারণে আর একটা আচরিত লাগিল যে রেস্টুরেন্টর সম্মুখত আমার ভারতের জাতীয় পতাকা চাও মানে বিদেশত নিজের জাতীয় পতাকা এখন দেখা পায় মনটো মানে বহুত ভাল লাগি গেছে দুবাইত মানে একদম সিম্পল ডিনার করে আছো এ হল মাছ দালি ভাত আর সালাদ তো দুবাইত দালি ভাত খাই কেনকা লাগে এইটো কইছো মজা আমার পুরো ইন্ডিয়ান ফিলিং সো বন্ধুসকল গোটেই দিনটো বজার করার পিছত বজার ঘুরি ঘুরার পিছত এটা আহি পালো এয়ারপোর্ট কারণ আজি করে আছো এটা রিটার্ন জার্নি সো আজি ভিডিওটো এখিনি আছিল সো ভিডিওটো চাই কেনকা পালে তলত কমেন্ট করে জানাবো যদি ভাল পাইছে তাহলে প্লিজ লাইক করব আর ওসরত থাকা বেল আইকনটো এতিয়ালৈকে যদি প্রেস করা নাই প্রেস করে দিব তেতিয়াহলে আগলৈ আহিবলগীয়া নতুন নতুন ভিডিওবিলাকৰ আপডেট আপোনালোকে পাই থাকিব সো আজিলৈ এইখিনিতে শেষ কৰিছোঁ জয় আহোম ধন্যবাদ